ক্লাব, বকু প্রেস ক্লাব, দক্ষিণ কামৰূপ প্রেস ক্লাব, ছয়গাঁও প্রেস ক্লাবৰ, ইলেকট্রনিক ইণ্ডিয়া প্ৰিণ্ট মিডিয়াৰ মোৰ বন্ধু সহপাঠীসকলক ধন্যবাদ জনাইছো। আৰু কোভিড ছেকেণ্ড ফ্লোৰটো অহাৰ লগে লগে আপোনাসবে যিদৰে আমাক আৰু ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰি আছে, মই নিজকে সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ। আপোনালোকে নিজে এজন কোভিড যোদ্ধাৰ কাৰণে সদায় যুঁজি আছে, আৰু আজি আপোনালোকে নিশ্চয় দেখা পাইছে, বিশেষ কৰি কোঅৰ্ডিনেশ্যন কামাণ্ড আমাৰ ছয়গাঁও চাৰ্কুল অফিচ লিডেড বাই চাৰ্কুল অফিচাৰ গৰৈমাৰী, আৰু জইণ্ট ডাইৰেক্টৰ হেল্থ আমাৰ ফায়াৰ ব্ৰিগেড ষ্টেচন ছয়গাঁও, ফায়াৰ ব্ৰিগেড ষ্টেচন বকো, আৰু ফায়াৰ ব্ৰিগেড ষ্টেচন ছুপাৰিণ্টেণ্ডেণ্ট অফ ফায়াৰ ব্ৰিগেড ষ্টেচন আছাম, আমি জইণ্টলি আজি এটা মুভমেণ্ট আৰম্ভ কৰিছোঁ। আৰু আমাৰ পিংক পইণ্ট হিচাপে আমি 30 মিনিট হস্পিটেলৰ পৰা আৰম্ভ কৰিছোঁ, আৰু আমি আজি ইয়াৰ পৰা গৰৈমাৰী বজাৰ, জোৰচিমলি থানা, এণ্টায়াৰ বজাৰ এৰিয়া চব আমি থানা এছ ডি চি অফিচ চব কভাৰ কৰিম। তাৰপিছত জোৰচিমলি বজাৰ, তাৰপিছত হাতীচোলা, তাৰপিছত চামপুপাৰা এইকেইটা কভাৰ কৰিম। আৰু নেক্সট ফেজত আমাৰ পঞ্চায়ত ৱাইজ আমাৰ পঞ্চায়ত প্ৰেচিডেণ্ট, কাউঞ্চিলাৰ, জিলা পৰিষদ তেওঁলোকে লিড কৰি ইতিমধ্যে আৰম্ভ কৰিব। আৰু আপোনালোকে জানি সুখী হ'ব, ছয়গাঁও চেণ্ট্ৰেল হেডকোৱাৰ্টাৰত 15 দিনীয়াকৈ ইতিমধ্যে জইণ্ট ডাইৰেক্টৰ হেল্থৰ পৰা ইতিমধ্যে আৰম্ভ কৰা হৈছে। আৰু আপোনালোকক সগৌৰৱেৰে এটা কথা জনাবলৈ পাই সুখী হৈছোঁ, কোভিডত আমি সকলোৱে ফাইট কৰিব লাগিব। দক্ষিণ কামৰূপত ইতিমধ্যে পলাশবাৰীত 140 বেড ৰেডি কৰা হৈছে, আৰু ছয়গাঁও সমষ্টিবাসীৰ কাৰণে আৰু বকুৰ কাৰণে ইতিমধ্যে বকুত ক্ষিপ্ৰতৰভাৱে আৰু কাম চলি আছে। আৰু বামুণীগাঁও মডেল হস্পিটেলত ইতিমধ্যে 60 বেড ৰেডি কৰিছোঁ, আৰু 58 বেড ইতিমধ্যে আমি ৰেডি কৰি পেলাইছোঁ, 2 বেড বাকী আছে। 60 বেডত ইমিডিয়েট ৰেস্কিউৰ কাৰণে আমি ৰেডি হৈছোঁ। আৰু আপোনালোকে দেখা পাইছে ইয়াতো 3টা কোভিড পজিটিভ ওলাইছে, আমি তেওঁলোকক ইয়াতে ৰেষ্ট্ৰিকশ্যনত ৰখা হৈছে, তেওঁলোকৰ ফাৰ্ডাৰ একশ্যন ল'ব। আমি চাৰিওফালৰ পৰা এই সময়ত আপোনালোকৰ সহায় সহযোগিতা বিচাৰিছোঁ। লগতে ভেকচিনেশ্যনৰ কাম চলি আছে, এটা অভিযোগ আহিছে যে ভেকচিনেশ্যনত বহুত কঠিন হৈছে, যিহেতু প্ৰত্যেকেই নেট ব্যৱহাৰ কৰিব নাজানে, তাৰ কাৰণে চৰকাৰৰ লগত যোগাযোগ চলি আছে, কিদৰে ৰাইজৰ সহজলভ্য আমি গাঁওবাসীৰ কাৰণে ভেকচিনটো কৰিব পাৰোঁ। তাৰ লগতে টেষ্টিং চলি আছে, আপোনালোকে দেখা পাইছে ইয়াত আৰম্ভ হৈছে, ইতিমধ্যে বামুণীগাঁৱত হৈছে, আমাৰ গোবৰ্ধনত চলি আছে। আৰু এই টেষ্টিংটো আমি দুটা চাৰ্কুল অফিচাৰৰ লিডত, জইণ্ট ডাইৰেক্টৰৰ লিডত আমি গাঁওবাসীৰ মাজতো এতিয়া আৰম্ভ কৰিম, কাৰণ কিছুমান এনেকুৱা পেচেণ্ট আছে যিসকল বাহিৰত ওলাই অহা নাই, ভয় খাইছে, কোনো ভয় খাব নালাগে। আপোনালোকৰ ওচৰত কৰযোৰে প্ৰাৰ্থনা জনাইছোঁ, এইখিনি সময়ত জাতি ধৰ্মৰ ঊৰ্ধত, ৰাজনীতি দলমৰ ঊৰ্ধত সকলোৱে ৰাইজৰ কাৰণে এজনে আনজনৰ কাৰণে থিয় হ'ব লাগিব। এইকেইদিন যাতে কোনো ৰাজনীতি নকৰে, প্ৰত্যেকজন কোভিড ৰোগীৰ ওচৰত যাতে থিয় হয়, যিমানখিনি পাৰে নিজৰ ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰি নিজক বচাই, নিজক চাই, নিজক সাৱধানত থাকি প্ৰত্যেকে যদি আগবাঢ়ি যায়, কোনোৱে এইটো ভয় নাখাব যে মোৰ পজিটিভ ওলালে মোক লৈ যাব, এনেকুৱা ভয় আপোনালোকে খাই আছে, কোনো ভয় নাখাব। আমি যিমান পাৰি মেজাৰ ল'ম, ছয়গাঁওবাসী, দক্ষিণ কামৰূপবাসীৰ কাৰণে আমি থিয় হৈ আছোঁ, প্ৰত্যেকটোৰ কাৰণে। এতিয়া ইলেকশ্যন আৰম্ভ হৈছে, আপোনালোকে গম পাই অহাকালি আমি আমবাৰী মাথাউৰিত থিয় হ'ম। আমি 100% কোভিডটো ছিৰিয়াছলি লৈছোঁ, আৰু কোভিডৰ কাৰণে আপোনালোকে যিকোনো কমপ্লেইন থাকিলে এছ ডি চি গৰৈমাৰী আৰু এছ ডি চি ছয়গাঁও দুইটা মোবাইল নম্বৰ ৰাখিব আপোনালোকে, আমাৰ 3টা ছুপাৰিণ্টেণ্ট আৰু 2জন এছ ডি চিৰ লগত কানেক্ট কৰিব। আৰু আপোনালোকৰ পৰা, সকলোৰে পৰা আকৌ এবাৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে এইখিনি সময়ত আপোনালোকে আমাক সহায় কৰে, পজিটিভ নেটৱৰ্কিং, পজিটিভ ৱৰ্কত যাতে আমি এইখিনি সময়ত ৰাইজক আৰু দহৰ ওচৰত থিয় হৈ সকলোকে সহায় কৰাৰ কাৰণে আমি বদ্ধপৰিকৰ, যিকোনো বিনিময়ত, যিকোনো পৰিস্থিতিত ৰাইজক। আৰু আপোনালোকক এটা অনুৰোধ আছে, বেমাৰটো আৰম্ভ হ'লে আপোনালোকে গুৱাহাটী প্ৰাইভেট হস্পিটেলত সোমাই যায়, সোমোৱাৰ লগে লগে কান্দু কাটো আৰম্ভ হয়, এই কামটো নকৰিব। চৰকাৰী ব্যৱস্থা আমি যথেষ্ট ৰাখিছোঁ, যিমান পাৰি আমি সেৱা কৰিম। আপোনালোকে পোনচাতে গৈ যেতিয়া তাতে ভৰ্তি হৈ যায়, তাৰপিছত দুদিন পিছত আকৌ কান্দা কাটো আৰম্ভ কৰি ওলাই আহিব কাৰণে, কাৰণ বিলৰ মাপ 4 লাখ 5 লাখ হৈ যায়, দিব নোৱাৰে, ইমানলৈ যাব নালাগে, কোনো পইচা পাতি খৰচ কৰিব নালাগে। আমি চৰকাৰী ব্যৱস্থাৰ মাজেৰে আমাৰ যিমানখিনি নেটৱৰ্কিং আছে আপোনালোকক সহায় কৰিবলৈ আগবাঢ়ি আছোঁ আৰু আগবাঢ়ি থাকিম। এইখিনি কৈ সকলোকে যাতে ৰাইজৰ পক্ষত থাকিব পাৰে এই কোভিড মহামাৰীৰ সময়ত, আমি যাতে মানৱ সেৱা কৰিব পাৰোঁ, তাৰ কাৰণে আপোনালোকে আশীৰ্বাদ দিব।